চিঅ বাখৰ কৰি লাভ নাই এতিয়া সব কাম প্ল্যান মতে কৰিব লাগিব এ এতিয়া প্ল্যান চেন কৰি থাকি লাভ নাই মুঠতে উলাব সোৱালি লৈ আহিম হে ৰাত তেনে কৰি আনিব পাৰি আনেও তেনেকে কি কথা মিখা কোৱা ঐ এমান জি মাতি আছং মোৰ মাতটো তই শুনা নাই আপুনি আপা সানা বুলি শুই থাকিলে মই কেনে কৈ জানি মুক মাতিছেনে গৌ পালিক মাতিছে কি আতা না পাৰি মই হা কি আতা না পাৰি দুই এদিনতে বিয়া সব হকে মাতিছা লিষ্টত মোৰ নামটো নাই কিয়া বহকচোন বহক বোলে মই জীয়াই থাকোঁতেই মোৰ ছোৱালীজনী বিয়াৰ কথা শুনি যাব নাপামনে সেইবাবেই খৰধৰ কৰিব লগা হ'ল এই পৰহিলে আমাৰ বিয়া ইচ মোৰেই বিয়া নে পৰহিলে মোৰ কিবা ভয়ে লাগিছেচোন আমাৰচোন বহুত কথা পাতিবলৈ থাকি গ'ল বিয়াৰ পিছত দুয়োটাই কি কৰিম কি নকৰিম একোৱেই নাপাতিলোচোন কিন্তু তোমাৰ দেউতা অসুস্থ হোৱাৰ বাবে মোৰ বৰ বেয়া লাগিছে হয়তো ভগৱানে যি কৰে ভালৰ কাৰণে কৰে কাৰণ আমাৰ বিয়াখন সোনকাল হৈ গৈছে অ' সন্ধ্যা কি চাই আছা মোৰ বৰ ভয় লাগিছে জানা সঁচাকে বিয়াখন হ'বগৈতো একো নোকোৱা কিয় নহয় অ' মোৰ মানে আগতেও বহুতবাৰ বিয়া হওঁ হওঁকে ভাগি গৈছে সেই এইবাৰো বৰ ভয় লাগি আছে এইবাৰ যদি তোমাৰ লগত মোৰ বিয়া নহয় নহয় মই আৰু জীৱনত কেতিয়াও বিয়া নাপাতোঁ ব্ৰহ্মচাৰী হৈ থাকিম সন্ন্যাসী হৈ যাম চিৰকুমাৰী না না চিৰকুমাৰ হৈ যাম মই কৈ থলোঁ অ' সন্ধ্যা অ' সন্ধ্যা ইমান সোনকালে বিয়া পাতে নেকি বুজিছা এইবোৰ ছোৱালী ঘৰৰ চাল আচলতে তেওঁলোকে বিয়াখনত খৰচাই কৰিব বিচৰা নাই সেইটো কাৰণে তোমাক ছোৱালীজনী এনেই গোটাই দিব বিচাৰিছে নহয় অ' বাপেকৰ সঁচাকৈ গাটো বেয়া ই তুমিনো ছোৱালী ঘৰৰ কথা ইমান কেনেকৈ জানা তুমিচোন ছোৱালীজনীক এদিনো লগেই পোৱা নাই লগ পোৱা নাই কিন্তু আমি 24 ঘণ্টাই অন্তৰৰ পৰা লগ পাই থাকোঁ অ' মুণ্ডা তোমালৈ কিন্তু মোৰ সঁচাই বেয়া লাগিছে দেই থক নোখোৱাতো এই কি যে কথাবোৰ কোৱা নহয় আহিলে দেখিবা নহয় বৌয়েৰ কেনেকুৱা ধুনীয়া মৰম লগা মুণ্ডা বিয়াত পিন্ধিবলৈ মোৰ কাপোৰ ক'ত মোৰ কিন্তু এযোৰ কাপোৰ নাই দেই বিয়াত পিন্ধিবলৈ কি কৰিম মই এতিয়া সেইবোৰ মই নাজানো মাক কোৱাকে যোৱা মাহীয়ে কিন্তু কথাটো গুৰুত্বই দিয়া নাই চোৱা বিয়া বুলি কিন্তু মোৰ কাপোৰ এযোৰ লাগিবই ননন বুলি মইহে আছো সেইটো হয় ভণ্টিলেহে মনত পৰিছে তাইও আহিব নোৱাৰিলে এই ডেটটো খেলি মেলি হোৱাৰ কাৰণে ভণ্টি আহিব নোৱাৰিলে নহয় বৰ দিগদাৰ হ'ল তাই আকৌ এতিয়া গাটো সেইবাবেতো কৈছো মোক পাটৰ কাপোৰ এযোৰ লাগিবই তুমি এতিয়াই ফোন কৰা ৰঙা বা নীলা তাতে গুণা ফুল থকা কৰা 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 ফোন কৰা নহয় মানে এতিয়া ফোন কৰিলে বেয়া হ'ব নেকি দৰা ঘৰৰ পৰা ফৰমাইজটো দিয়ে ন তুমি এটা মস্ত বুৰ্বক সেইটো কাৰণে ছোৱালীজনী আঁৰি দিব বিচাৰিছে চৰকাৰী চাকৰি থকা ল'ৰা কিমান ডিমাণ্ড তুমি জানা নহয় মানে নহয় চহয় নহয় মোক মুঠতে কাপোৰ এযোৰ লাগিবই এযোৰ তুমি দিব লাগিব এযোৰ মোক বৌয়ে দিব লাগিব ভণ্টি হ'ব লাগিছিলে আজি এক মই গুৰিয়াই মুখ চুখ ভাঙি দিলোহেঁতেন মানে ফালতু ঐ এই কোৱাৰ নিচিনাকে আঁৰি দিব খোজা নাইতো তোমাক নহয় ইমান ধুনীয়া এতিয়া বহিবলৈ সময় নাই বৰা দেউ এতিয়া কি মই থিয় হৈ থাকিম তেৰিকা সেইটো কথা কোৱা নাই হে শুনক লাচিতে এৰাতিতে গড় বন্ধাৰ দৰে সকলো কাম কৰিব লাগিব ঠিকেই কালিৰ দিনটোহে বাকী আছে চাবচোন সময়বোৰ কেনেকৈ পাৰ হৈ যাব আপুনি কমেই নাপাব শুনক সকলো কাম ছিষ্টেমেটিকেলি কৰিব লাগিব অঁ এতিয়া কথা হ'ল বিয়াৰ ৰিচেপশ্যনটো কি কৰিব তাকেই ভাবিছো বিয়াৰ পিছদিনাই ৰিচেপশ্যনটো কৰিবৰ বাহিৰতে দি দিওঁ ঘৰত যোগাৰ কৰিব নোৱাৰিম দি দিয়ক হে নহ'লে মানুহে ক'ব কাকতীয়ে একোৱেই নোখোৱালে দেউতাৰ গাটো বেয়া মুনৰ বিয়াখনৰ কাৰণে দেউতাৰ কম হেঁপাহ আছিল নে তাকে ভাবিছোঁ মই এটা কাম কৰিম বিয়াৰ পিছদিনাই মই দেউতাৰ ওচৰলৈকে যাম এই হেৰি নহয় ছোৱালীৰ মাকৰ ভাল নহয় অৰে কি থাৰ্ড ক্লাছ কথা কয় হে
ঘৰৰ মূল মানুহটো আইচিউত সোমাই আছে, কেনেকৈ ভাল হ'ব? অৰি, তেওঁলোকে অকল নিয়মটোহে কৰি থ'ব, তাকো গাঁৱৰ মানুহে কোৱাৰ কাৰণে। আমিও সেই নিয়মটোহে কৰি থ'ম, আৰু জোৰোণত এৰিব নোৱাৰা মানুহখিনি যাব আৰু দৰাৰ লগত কেইজনমানহে যাব। সেই নহয়, এই দৰাৰ লগত যোৱা মানুহখিনি কৈ দিব দেই, কিন্তু এইটো দি মেলি যেন কোনেও উৎপাত নকৰে, বুজিছেনে? মইনাৰ বিয়াখনৰ কথা পাহৰিলে? মইনা মইনা যায় সিটো চুবুৰী এমখাই এইটো খাই লৈ কম উৎপাত কৰিলেনে? তাকেই, বেছি মানুহ যাব নালাগে। এতিয়া কি কৰোঁ কি নকৰোঁ তেনেকুৱা লাগিছে। হ'ব, আপুনি চিন্তা কৰিব নালাগে। আপুনি এটা কাম কৰক, আপুনি মানুহখিনিক ফোনেৰে মাতে, নিজেই মাতে, মতাৰ ব্যৱস্থাটো কৰক। আৰম্ভ কৰি দিয়ক, দেৰি কৰিব নালাগে। এফালৰ পৰা ঠিকেই, হেল্ল' হেল্ল' বৰাদেউ, কালি মোৰ ল'ৰাৰ বিয়া আছে, ব্যক্তিগতভাৱে মাতিব নোৱাৰাৰ বাবে ত্ৰুটি মাৰ্জনা কৰিব, যেনে তেনে আহিব। ইতি হেমন্ত কাকতি, ধন্যবাদ, নমস্কাৰ। আপুনি মোলৈ ফোন কৰিলে যে কি ঠিক, কাইলৈকে যদি আপুনি কৈ দিয়ে কাকতিয়ে মোক নামাতিলেই, ফৰ্মেলিটি এটা আৰু। এয়া আমাৰবোৰক বাদ দিয়কহে, বাকীবোৰক মাতক, কালিলৈ কেইবাটাও কাম আছে, সেইবোৰৰ দায়িত্ব মই লৈছোঁ। যেনে কলপুলি দুটা ৰোৱা, নোৱাবৰ কাৰণে বেৰ এখন বান্ধিব লাগিব নহয়। আৰু শুনক, অলপ চকী যোগাৰ কৰিব লাগিব, বিয়াৰ দিনা যিখিনি মানুহ আহিব বহিব লাগিব নহয়। মই আহোঁ তেতিয়াহ'লে। সেই নহয়, ছোৱালী মাকৰ ভাল নহয়। ভাল, আপোনাৰ কথা আৰু আপোনাৰ উঠাই থোৱা মোচৰ কথা সুধিছে। সুধিছে নহয়, চিঙি যাব, পৰহিলৈ লগ পামেই নহয়। বাৰু মই আহিছো দিয়ক, এই মানুহবিলাকক ভাগে ভাগে দায়িত্ব দি থৈ আহোঁ। আহি পেলাই ভাত খাম দেই। এই মানুহ এটা কামটো বৰ জেং কাম দেই, তথাপিতো মাতিবই লাগিব, এলফেবেটিকলি মাতো। এই দত্তকটো মাতিবই লাগিব, নহলে বৰ বেয়া কথা হ'ব। কে বান্দাৰ, তই মোৰ ৰুমত কি আছা? তোক দেখিলি মোৰ খং উঠে। এনেই আপোনাৰ ৰুমলৈ আহিবলৈ মোৰ কোনো চখ লগা নাই। চখ লগা নাই যদি তই মোৰ ৰুমত কি আছা, তোক মই তামোল পাণ মাতি আনিছো নেকি? থৈ দিয়ক হে, এনেই আপোনাৰ ৰুমলৈ আহিছো বুলি ভাবিছা নেকি? হ'ব, মই মুণ্ডাক কৈ দিমগৈ, এইবোৰ মানুহৰ ওচৰলৈ মোক নপঠিয়াব, দৰকাৰ হ'লে কুকুৰ এটাকে লগ কৰিবলৈ দিম। আৰচোন ৰ বান্দা, তোক কোনে পঠা বুলি ক'লি? এবাৰ ক'লো নহয় মুণ্ডাই পঠিয়াইছে বুলি, পৰহিলৈ বিয়া, কিমান কাম পৰি আছে, কিনো অদৰকাৰী মানুহবোৰৰ ওচৰলৈ পঠিয়াই নহয়। তই মোক হেন কি ক'লি? ক'লোতো পৰহিলৈ বিয়া, কিবা চিন্তা কৰিছে, কিবা সহায় কৰিছে, দৰাৰ লগত একেবাৰে ধুতি দাঙিছে কৰিব। তই কিন্তু বৰ বেছিকৈ কথা কৱ দেই, নিজৰ লেভেল ৰাখি কথা কবি, মোনে কিয় পঠাইছে সেইটো কথা কওঁ। নালাগে নালাগে, মুণ্ডাই একেবাৰে সময় নাই, সেইকাৰণে মুণ্ডাই মোকেই পঠিয়াইছে। মুণ্ডাই আকৌ মই নকলো বুলি গম পালে মোকেই গালি পাৰিব। হ'ব হ'ব, তোৰ কি কব লগা আছে তই ক, মই বিয়াৰ দিনা ছুটী লৈছো, কিন্তু মই কালি ছুটী ল'ব নোৱাৰিম। ছুটী লৈ আপুনি কি কৰিব? মানে এই মুণ্ডাই মোক পঠিয়াইছে, কথাটো হ'ল কি, মুণ্ডাৰ বিয়াৰ কাৰণে আপুনিতো কিবা এটা গিফ্ট দিবই। গিফ্ট গিফ্ট বুলি একেবাৰে আচৰিত হৈ দিলে যে, তাৰ মানে গিফ্ট চিফ্ট দিয়াৰ কথা চিন্তা কৰাই নাছিলে নেকি? ফকটীয়া খাই খাই সেইবোৰ কথা পাহৰিলে আৰু। হেৰ, মানে বিয়াখন সোনকালে হ'লতো, সিগিলাখন কথা ভাবিব সময় নহ'ল, কিবা এটাতো দিবাই লাগিব উপহাৰ, কিবা দিয়া যায়? সেইকাৰণে মুণ্ডাই মোক পঠিয়াইছে, উপহাৰ একো দিব নালাগে, উপহাৰ বিচাৰি ফুৰাটো কম কষ্টৰ কথা নেকি? তাৰমানেতো আজিকালি মানুহ চিঠিত লিখি দেই, উপহাৰ আনি লাজ নিদিব, আশীৰ্বাদেই বহুত, মই আশীৰ্বাদেই দিম। আপুনি সাংঘাতিক চিপচ মানুহ দেই, হেৰি উপহাৰ নিদি বিয়া খাবলৈ যাব, লাজ নালাগিব? শুনক, মুণ্ডাই কৈছে বস্তু দিয়াতকৈ উপহাৰ কেছ দিব, কাইলৈ আগবেলাৰ ভিতৰতে দি দিব, মুণ্ডা কামত আহিব। মানে কি আৰু, মুণ্ডাই এইবাৰ দৰমহা মাহৰ লাষ্টৰ ফালে পাব, বিয়াত খৰচ কৰিবলৈ পাৰিব দিয়কচোন, পইচাকেইটা কামত আহিব। মোনে এনকি কৈছে? মোকেই পঠিয়াই দিছে, এতিয়া দিয়ে যদি দিয়ক, নহ'লে কাইলৈ ৰাতিপুৱা আহি লৈ যাম। তোক কিয় দিম, মোনোক দিম? আপুনি মুণ্ডাক লাষ্ট দি খং উঠাব খুজিছে, মোৰ হাততে দিব, আজিৰ পৰা সকলো ট্ৰেঞ্জেকশ্যন মোৰ হাতে দিয়ে হ'ব। হ'ব, মই মুণ্ডাক কৈ দিম দি আছে বুলি, মই এতিয়া গৈ থাকোঁ, গুড বাই। কি কৰিছ হা, ল'ৰা ছোৱালীবোৰে প্ৰেম কৰিছে, তই ইয়াত জুপি জুপি চাই আছা হা? তাৰ মানে ঘৰত মানুহ নাই নেকি? আপোনাৰ আগত থিয় হৈ থকা যে মানুহ নহয় নেকি? আপুনি বৰ উল্টা পুল্টা কথা কৈ দেই। তুচোনা, বিয়া এখন আছে, ঘৰৰ মানুহ ঘৰত থাকিব লাগে। আগবঢ়াইছে
Nestle Milo, Grow with Sports, Rupa Frontline, ये आराम का मामला है। अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, डायनाशोप, HNS Gold, लिया अगरबत्ती, यूनिबिक कुकीज, इंडिका केश काला, सिटी 100 सेल्फ स्टार्ट, विंकीज, द केक स्पेशलिस्ट, टीवीएस सुपीटर, साइकिल अगरबत्ती, एयरटेल पोस्टपेड प्रॉमिस, आरु काला हीट। গুৱাহাটী ল'ৰা ছোৱালীবোৰে বৰ ধুনীয়াকৈ প্ৰেম কৰে দেই, দেখিয়ে গাটো কিবা লাগি গ'ল ভাই। এপাক চাব পৰা হ'লে পিছে ৰাতিপুৱাখন আপুনি চশমা তচমা লগাই কলৈ যায়? অলপ মানুহ মাতি থৈ আহিলো বুইছ, মোক কলে হয় মই মাতি দিব পাৰো। তোক আকৌ কেলে, তোক ক'ব নোৱাৰি নহয়। বিয়া বাৰুৰ ক্ষেত্ৰত ঘৰৰ মানুহে মাতিব লাগে বুইছ, নহ'লে মানুহে ঠেহ ধৰে। সেইকাৰণে মই মাতি থৈ আহিলো, জোৰণলৈও একেচাতে কৈ থৈ আহিছো আৰু। তাৰমানে আপুনি মোক ঘৰৰ মানুহ বুলি নাভাবে ন? তই ভাড়াতীয়াটো আৰু আমাৰ ঘৰৰ মানুহ কেনেকৈ হ'লি কচোন? কথা যে কওঁ নহয়। আচ্ছা এটা কথা কচোন, এইখিনিৰ ওচৰতে ক'ৰবাত চেলুন টেলুন আছে নেকি? অলপ চুলিখিনি মিলাই লওঁ বুলি ভাবিছিলোঁ দৰা হোৱা কথাটো। কি দৰা হৈ আপুনি চেলুনত দাঢ়ি চুলি কাটিব? তাতে কি হ'ল, সদায়তো মই তাতে কাটো। এই আগৰ কথা আৰু এতিয়াৰ কথা বেলেগ, এতিয়া আপুনি দৰা হ'বলৈ গৈ আছে, পাৰ্লাৰত কাটিব। পাৰ্লাৰ? হেই নাই নাই, ইমান পইচা নাই নহয়। জানইচোন বিয়াখন সোনকালে পাতিবলগীয়া হৈছে আৰু পইচাও দৰমহা যিকেইটা পাইছিলোঁ তাকো শেষ হ'ব হৈছে। মই আছো নহয়, কেলৈ চিন্তা কৰিছে? যেনেকৈ কৈছ যেন মুকেশ আম্বানীৰ পুতেকটোহে গোটেইটো, সি নিজে য'তে ত'তে খুজি মাগি ঘূৰি ফুৰোতেই গৈছে তাৰ। তেনেকৈ কিয় কয় হে ঐ দা? এয়া লওক 1000 টকা। দীপক হয় দীপক, এই ৰণত পৰি কলীয়া হ'লো বুলিহে কি চাই আছে, লওক না 1000 টকা। ক'ত পালি? আৰে ফল খাওক না, গছ কেলে বিচাৰিব লাগে। দীপকক আচলতে আজিলৈকে কোনেও বুজিয়েই নাপালে। অ' দা, মই গৰ্ব কৰি কোৱা নাই কিন্তু দেই, মোৰ যদি আগৰ কণ্ডিশ্যন থাকিলেহেঁতেন নহয় আপোনাৰ বিয়াখন মই অকলে পাতি দিলোহেঁতেন। হয় দে, তই যে 1000 টকা এটা দিছ, মোৰ কিবা ভাবৰো বাহিৰত। হ'ব দিয়ক, এইবোৰ আপোনাৰ বুলিয়েই ভাবক দিয়কচোন। দে ঠিক আছে, তোক বাৰু মই পইচা পালে ঘূৰাই দিম, তোৰ ধাৰ মই নাখাওঁ ভাই। ওচৰে পাজৰে ক'ৰবাত পাৰ্লাৰ এখন আছে যদি সোমাই যাওঁ বুইছ, আহোঁ দে। ঐ দা ৰচোন, কিবা খালে নে? হেই কি খোৱাৰ কথা কৈছ, কাইলৈ বিয়া, খোৱা বোৱা এইবোৰ একদম মন নোযোৱা হৈছে, পেটত ভোক পিয়াহ একোৱেই নাই গম পাইছ, মনটো কেনেকুৱা লাগি আছে কেৱল মই আৰু ভগৱানেহে জানো। বাৰু দে আহোঁ। আচ্ছা তই ঘৰতে থাকিবি, ক'তো কিন্তু ওলাই নাযাবি। হে আছো আছো, মই ঘৰতে থাকিম। এই বহুত কাম বুজিছেনে, কলিতা দাক লগ কৰিব লাগে, এই বহমণি বাইদেউক লগ কৰিব লাগে, বহুত কাম মুঠতে। ঠিক আছে যাওক, ময়ো গৈ থাকোঁ। অহ যা, খালি ঘৰতে থাকিবি দে। অহ থাকিম থাকিম। বৰ বেয়া দিলে দেই, একেবাৰে ফৰফৰাই আছে, ভালকৈ চাবলৈ নাপালো, অলপ চাই লওঁ। ইটো আৰু খাই আপি ঐ আপি, কাকুতিনী আছে না নাই? ঐ মোক কিবা কৈছে নেকি? অঁ তোকে কৈছো, নহলি আৰু ইয়াত কাই আছে? মোক আপি বুলি মাতিছে যে, আপি কাৰণেহে আপি বুলি মাতি চাওঁ, নহলি তই আপা নেকি? হা এই দাঁত নিকতে হাঁহিব নালাগে, মোৰ নাম এটা আছে, এনেই মোৰ গৰম হৈ আছে। ৰচোন তই কাম কৰা আপি নেকি? ঐ কি মই কাম কৰা ছোৱালী,
হেৰি, এইটো মোৰ মাহীৰ ঘৰ। মায়ে বিয়াত সহায় কৰিবলৈ পঠিয়াইছে। মিছামিচিকে আহিলো, এনেকে বিয়াখন পতাহেঁতেন নাহিলোহেঁতেন। এই মাহী নাই, পাছত আহিব যাওক। তাৰমানে ঘৰত মানুহ নাই নেকি? আপোনাৰ আগত থিয় হৈ থকা যে মানুহ নহয় নেকি? এই আপুনি বৰ উল্টা পুল্টা কথা কৈ দেই। তুচোনা, বিয়া এখন আছে, ঘৰৰ মানুহ ঘৰত থাকিব লাগে। উফ ৰাম, কি যে আপুনি মোৰটো কামুৰি দিছে দেই। এইমাত্ৰ কি কৈছিলো মই, এইটো মোৰ মাহীৰ ঘৰ, তাৰ মানে মই মুণ্ডাৰ ভনীয়েক হলো নে নাই, বুজিছেনে? বুজা নাই ন? এই আপুনি নোৱাৰে, পিছে আপুনি কোন? মই কাই হয় সেইটো বাদ দি, মুঠতে ধৰি লওক মই কাকুতিনীৰ বিষ্ট ফ্ৰেণ্ড, মানে নিবাৰ নিবাৰ কি কৰিছে মই তাকে খবৰ কৰিব আহিছিলো। মুন ক'ত গেলৈ? এই চব ওলাই গৈছে, মানুহ মাতিবলৈ গৈছে। এই মহাৰ বেলেগো কাম আছে, চব ব্যস্ত, কাৰো ওচৰত সময় নাই। ৰাতিপুৱাৰ পৰা জানেনে একো এটা খাবলৈও পোৱা নাই। ঐ জোৰোণ কেইটাত যাব তই জানা না? ৰাতিপুৱাই যাব, সোনকালে আহি পাবহি লাগিব নহয়। কিন্তু বেছি মানুহ নিনিয়ে, চাৰিগৰাকীমান নিব আৰু। অ তাকেতো, মই ৰেডি হ'ব লাগিব নহয়, কাপোৰ পিন্ধিব লাগিব, মেকআপ কৰিব লাগিব। আপোনাক নিব বুলি ন, আপুনি কেনেকৈ জানিলে? নিনিবতো পাৰে, কাকুতিনি মোক নিবই, বৰাণী নাই বুলিহে, নহ'লে বৰাণী আৰু মই আছিলো। জানো ক'ব নোৱাৰো, মাহীয়ে কিন্তু যিটি মানুহলৈ নোযোৱাই ভাল হ'ব নেকি? বাৰু আপুনি যাব, পিছত আহিব। এই মাহীয়ে মানে কৈ থৈ গৈছে যাকে তাকে ঘৰৰ ভিতৰলৈ আহিবলৈ মানা কৰিছে, বিশ্বাস নাই যে। আপুনি এতিয়ালৈ যাওক হা। থেই, তোৰ লগত কাই কথা পাতে ঐ, ঘৰখনত মানুহেই নাই, মানুহ থাকিলেহে কথা পাতিম। মই কাই হয় তই চিনিয়ে পোৱা নাই। কাকতি কাকতীয়নী মুন এনেই চেকৰি ফুৰিছে, আপুনি কৈছে কাম নাই। এই কাকতিয়ে আপোনালোকৰ নিচিনা ভাড়াতীয়াক ৰাখিবই নালাগে। তেৰি, আপুনি কথাটো বুজা নাই কিয়া? দেখিছেনে বাৰু, এতিয়ালৈকে খবৰ নাই। এৰ নোৱাৰিলে নোৱাৰো বুলি ক'ব লাগে, বেলেগ টেণ্ট হাউচ আছে নহয়। অ' সৰু কাম কাৰণে গুৰুত্বই দিব খোজা নাই, পইচা বেছি নাপায় যে। কালিলৈ মুনৰ বিয়া, কিবা অকণমান সহায় কৰি দিছেনে আপুনি? হে এনেই দেখোন ফাগুন চ'ত পাণবজাৰ, আদাবাৰী, জালুকবাৰী, আদাবাৰী, এইবোৰ কৈ দেখোন কাকতিৰ ভৰিত ধৰি চেলেকি থাকে, হে মুনৰ ভৰিত ধৰি থাকে। এৰি ভাড়া ঘৰটোত আছে, অকণমান দায়িত্ব নাই। ডাক্তৰী মইনো কি কৰিম, মোৰ দুখোন একো কামেই নাই। হয়নে কাম নাই? কাকতি কাকতীয়নী মুন এনেই চেকৰি ফুৰিছে, আপুনি কৈছে কাম নাই। এই কাকতিয়ে আপোনালোকৰ নিচিনা ভাড়াতীয়াক ৰাখিবই নালাগে। তেৰি আপুনি কথাটো বুজা নাই কিয়া, মই ছুটি নাপাওঁ নহয়। ছুটি নাপায় নে নলয়? বাহিৰা পইচাকেইটা বাদ যাব বুলিহে ছুটি নলয়। হেৰি কি কথা কয়, হে বিদ্যা কৈছো, মা কচম ছুটি নাপাওঁতো, কালিক লাগি ছুটি লৈছো, দৰাৰ লগত যাব লাগিব, জোৰণত যাব লাগিব। মই দৰাৰ লগত যোৱাৰ কথা জোৰণৰ লগত যোৱাৰ কথা কোৱা নাই, সহায়ৰ কথা কৈছো। অ' আৰু কি কৈছিলে, মই ইমান ৰাতিপুৱাই কিয় আহিম? হেৰি কালিলৈ মুনৰ বিয়া, নিমন্ত্ৰিতসকল আহিব, আহি যদি পেণ্ডেল অকণমান নাপায়, বহিবলৈ যদি জেগা অকণমান নাপায়, কেনেকুৱা কথা হ'ব? সেইকাৰণেই টেণ্ট হাউচৰ মানুহ আহি পাবহি বুলি এই ৰাতিপুৱাই ওলাইছোহি। গেটত দিবৰ কাৰণে দুটা কলপুলি, নোৱাবৰ কাৰণে চাৰিটা কলপুলি, এসোপা আনিবলৈ আছেই। অৱশ্যে সেইটো লাগিব, মোৰ ছুটি নাই, মই ছুটিত যদি থাকিলো হয় না, মই গোটেইখিনি কাম আকলাই কৰিলো হয়। জানাই দেখোন পুলিচৰ চাকৰি কিমান ৰিস্ক থাকে, কালি ফ্ৰী আছো, কিবা যদি কৰিব লগা আছে কালি কৈ দিব, মই এতিয়া আহোঁ দক। দূৰণত যায়, দৰাৰ লগত যায়, এইসব খোৱাৰ বাহিৰে এইসবৰ আৰু বেলেগ ধান্দা নাই। চে মানুহকেইটাও আহি নেপালেহি নহয়, ডাঙৰ কথাই হ'ল দেই, গোটেইবিলাক অকলে অকলেই কৰিবগৈ লাগিব নেকি? সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর
আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নেচলে মাইলো গ্ৰ' উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্ট লাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি হান্ড্রেড সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট।